ভাৰতীয় E20 পেট্ৰল ল'বলৈ অস্বীকাৰ চুবুৰীয়া দেশ ভূটানৰ ভাৰতীয় তেল কোম্পানীৰ লোভনীয় প্ৰস্তাৱক ভৰিৰে মোহাৰিলে ভূটানৰ স্পষ্ট কথা আমাক নালাগে ইঞ্জিন নষ্ট কৰা ইথানলযুক্ত ইন্ধন পাহাৰীয়া পথত বাহনৰ ক্ষমতা শেষ কৰি দিব E20 পেট্ৰলে কেৱল চুবুৰীয়া দেশেই নহয় দেশৰ ভিতৰতো E20ক লৈ জনতাৰ ক্ষোভৰ জুই ভাৰত চৰকাৰে দেশজুৰি E20 পেট্ৰল বাধ্যতামূলক কৰাৰ বাবে প্ৰস্তুতি চলোৱাৰ মাজতে চুবুৰীয়া দেশ ভূটানৰ পৰা আহিছে এক ডাকৰ খবৰ ভাৰতীয় তেল বিপণীৰ কোম্পানীসমূহে ভূটানক ইথানলযুক্ত মিশ্ৰণ থকা E20 তেল যোগান ধৰাৰ প্ৰস্তাৱ আগবঢ়াইছিল যদিও ভূটান চৰকাৰে ইয়াক গ্ৰহণ কৰিবলৈ সাফ অস্বীকাৰ কৰিছে ইয়াৰ পৰিৱৰ্তে পূৰ্বৰ দৰে সাধাৰণ পেট্ৰলৰ যোগান অব্যাহত ৰাখিবলৈ তেওঁলোকে নতুন দিল্লীক আনুষ্ঠানিকভাৱে অনুৰোধ জনাইছে কিয় E20 পেট্ৰল নাকচ কৰিলে ভূটানে ভূটানৰ সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি মূলতঃ দুটা ডাঙৰ কাৰণত দেশখনে এই সিদ্ধান্ত লৈছে ভূটানৰ বৰ্তমান ইন্ধন সংৰক্ষণ ব্যৱস্থা অতি পুৰণি ইথানল মিশ্ৰণ পেট্ৰলৰ সংৰক্ষণ আৰু ইয়াৰ সঠিক ব্যৱস্থাপনাৰ বাবে যি ধৰণে আধুনিক প্ৰযুক্তি তথা ডিপুৰ প্ৰয়োজন সেয়া বৰ্তমান ভূটানত উপলব্ধ নহয় ভূটান এখন সম্পূৰ্ণ পাহাৰীয়া দেশ ইয়াৰ ওখ পাহাৰ আৰু একাবেকা গতিৰ পথসমূহত চলাচল কৰিবলৈ বাহনসমূহক অধিক শক্তি আৰু স্থিৰ কাৰ্যক্ষমতাৰ প্ৰয়োজন হয় যেহেতু ইথানলযুক্ত ইন্ধনে বাহনৰ পিকআপ বা ক্ষমতা সামান্য হ্ৰাস কৰিব পাৰে সেয়েহে পাহাৰীয়া পথত ই চালকসকলৰ বাবে ডাঙৰ বিপদ মাতি আনিব পাৰে বুলি আশংকা কৰা হৈছে কেৱল ভূটানেই নহয় ভাৰতৰ ভিতৰতো এতিয়া E20 পেট্ৰলক লৈ গ্ৰাহক আৰু বাহনৰ মালিকসকলৰ মাজত তীব্ৰ অসন্তুষ্টি দেখা গৈছে গাড়ী বাইকৰ ইন্ধন ক্ষমতা বা মাইলেজ উল্লেখনীয়ভাৱে কমি গৈছে ইথানলৰ ক্ৰিয়াৰ বাবে পুৰণি ইঞ্জিনৰ ভিতৰত থকা প্লাষ্টিক আৰু ৰবৰৰ অংশসমূহ সোনকালে ক্ষয় হৈ নষ্ট হৈছে বাহনসমূহ বাৰে বাৰে বিকল হোৱাৰ বাবে মেৰামতিৰ নামত পকেট উদং হ'বলগীয়া হৈছে গ্ৰাহকৰ উল্লেখযোগ্য যে E20 পেট্ৰল হৈছে 20% ইথানল যিটো মূলতঃ কুঁহিয়াৰ বা শস্যৰ অৱশিষ্টৰ পৰা তৈয়াৰ কৰা হয় আৰু 80% সাধাৰণ পেট্ৰলৰ এক সংমিশ্ৰণ খাৰুৱা তেলৰ আমদানি হ্ৰাস কৰা আৰু পৰিৱেশ প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ লক্ষ্যৰে ভাৰত চৰকাৰে ক্ৰমপৰ্যায়মানে ইয়াৰ ব্যৱহাৰ বৃদ্ধি কৰাৰ পদক্ষেপ লৈছে কিন্তু এতিয়া এফালে চুবুৰীয়া দেশৰ নো এন্ট্ৰি আৰু আনফালে দেশৰ জনতাৰ তীব্ৰ অসন্তুষ্টিয়ে এই সমগ্ৰ ব্যৱস্থাটোক এক ডাঙৰ প্ৰত্যাহ্বানৰ মুখলৈ ঠেলি দিছে